আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাই আছে দা ইউনিক অসমীয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত যিসকলে মাষ্টাৰ ডিগ্ৰী কৰিবলৈ PGET 2022 ফৰ্ম ফিল আপ কৰিছিল পোষ্ট গ্ৰেজুৱেশ্যন এন্ট্ৰেন্স টেষ্ট 2022 ফৰ্ম ফিল আপ কৰিছিল তেওঁলোকৰ যি এডমিট কাৰ্ড সেই এডমিট কাৰ্ড আজি মুকলি হৈছে আৰু আজিৰ এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে পোষ্ট গ্ৰেজুৱেশ্যনৰ এডমিশ্যনৰ যি এন্ট্ৰেন্সৰ এডমিট কাৰ্ড হেয়া কেনেকৈ ডাউনলোড কৰিব গতিকে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া দেখা হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ এডমিশ্যনৰ অনলাইন এপ্লাইৰ পৰ্টেল যিটো পৰ্টেলৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম তাতে ক্লিক কৰি আপোনালোকে ইয়াতে ডাইৰেক্ট আহি যাব ইয়াতে অহাৰ পিছত আপোনালোকে অকণমান স্ক্ৰল ডাউন কৰি ইয়াতে দেখা পাব ডাউনলোড এডমিট কাৰ্ড 3 নম্বৰ অপশ্যনটো তাতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এনেকৈ দেখাব সাইডত MHC MA এনেকৈ আহি যাব আৰু ইফালে দেখা পাইছে এপ্লিকেশ্যন নাম্বাৰ ডাউনলোড এডমিট কাৰ্ড ইয়াতে আপোনালোকৰ যেটো এপ্লিকেশ্যন নাম্বাৰ আছে অনলাইন এপ্লাই কৰাৰ সময়ত যেটো পাইছিলে সেই এপ্লিকেশ্যন নাম্বাৰটো দিব তাৰ পিছত ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰিব ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰাৰ পিছত চাওক ইয়াতে লিখিছে সামথিং ইজ ৰং প্লিজ ট্ৰাই এগেইন হয়তো এয়া সাৰ্ভাৰ ডাউনৰ প্ৰবলেম হ'ব পাৰে নাইবা তেওঁলোকৰ ইন্টাৰনেল কিবা প্ৰবলেম থাকিব পাৰে মই বহুত কেইটা ৱেবসাইটত চেক মানে বহুত কেইটা ব্ৰাউজাৰ চেঞ্জ কৰি মোবাইল ফোনত ল্যাপটপত বিভিন্ন ডিভাইসত মই চেক কৰিছো গোটেই একে প্ৰবলেম দেখাইছে সো হেয়া এটা ইন্টাৰনেল প্ৰবলেম যেটো গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা নিশ্চয় ঠিক কৰি দিব আৰু হয়তো অতি সোনকালে ঠিক কৰিব বা মই ইয়াৰ ওপৰত ভিডিও এটা বনাম যে কি হল কেতিয়া পাব সো হেতু ভিডিও আপোনালোকে চাই লব গতিকে মই তাতে অকনমান ৰিসাৰ্চ কৰি গোটেইখিনি আপোনালোকক জনাম গতিকে আজিৰ ভিডিওটো ইমানেই ভিডিওটো হেকলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ